ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা পাবলৈ মাজত মাত্ৰ এদিন জানুৱাৰী 22 তাৰিখে অযোধ্যাৰ ৰাম মন্দিৰে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত প্ৰাণ প্ৰতিষ্ঠা পাব এই বিশেষ ঐতিহাসিক দিনটোত কংগ্ৰেছৰ প্ৰাক্তন সভানেত্ৰী সোনিয়া গান্ধী আৰু কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী কোত উপস্থিত থাকিব কংগ্ৰেছৰ সভানেত্ৰী গৰাকী দিল্লীতে উপস্থিত থকাৰ কথা সেই দিনটো তেওঁ অতিবাহিত কৰিব তেওঁৰ চৰকাৰী বাসভৱন 10 জনপথত কিন্তু কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী কোত থাকিব কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী সেই সময়ত অসমত থাকিব কিন্তু অসমৰ কোত থাকিব তেওঁ সেই দিনাখন থাকিব নগাঁও জিলাৰ বটদ্ৰবা থানত এই দিনাখন ৰাতিপুৱাই তেওঁ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থানত উপস্থিত থাকিব আৰু ৰাতিপুৱাৰ পৰা দিনটোৰ মাজভাগলৈ তেওঁ সময় অতিবাহিত কৰিব বটদ্ৰবা থানত ৰাহুল গান্ধীয়ে নেতৃত্ব দিছে কংগ্ৰেছৰ ভাৰত জোড়ো ন্যায় যাত্ৰাৰ জানুৱাৰী 14 তাৰিখে মণিপুৰৰ পৰা এই যাত্ৰা আৰম্ভ হৈছিলে মণিপুৰত ৰাহুল গান্ধীয়ে এদিন কটাইছিল তাৰপিছত নাগালেণ্ডৰ তৃতীয় দিনাখন তেওঁ অসমত প্ৰৱেশ কৰিছিল কিছুদিনৰ পূৰ্বে তেওঁ মাজুলীত উপস্থিত হৈছিল আৰু মাজুলীত সত্ৰ দৰ্শন কৰিছিল সত্ৰাধিকাৰৰ সৈতে বাৰ্তালাপত লিপ্ত হৈছিল তেওঁ সত্ৰীয় সংস্কৃতিৰ এখন অবিচ্ছেদ্য অংগ মুখা এখন পিন্ধিও সময় অতিবাহিত কৰা দেখা পোৱা গৈছিল আৰু 22 জানুৱাৰী দিনাখন তেওঁ বটদ্ৰবা থানত উপস্থিত থাকি আন এক ধাৰ্মিক বাৰ্তা প্ৰদান কৰিবলৈ চেষ্টা কৰিছে উল্লেখযোগ্য যে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই মূলতঃ মল্লিকাৰ্জুন খাৰ্গে আৰু সোনিয়া গান্ধীয়ে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ যি আমন্ত্ৰণ সেই আমন্ত্ৰণ প্ৰত্যাখ্যান কৰিছে কিন্তু কংগ্ৰেছ নেতৃত্বই কৈছে কংগ্ৰেছৰ নেতা যদি কোনোবাই সেইদিনাখন 22 জানুৱাৰী তাৰিখে ৰাম মন্দিৰলৈ যাব বিচাৰে অযোধ্যালৈ যাব বিচাৰে তেওঁলোক যাব পাৰিব কিন্তু সোনিয়া গান্ধী নাযায় বা মল্লিকাৰ্জুন খাৰ্গে নাযায় বা ৰাহুল গান্ধী নাযায় বৰঞ্চ ৰাহুল গান্ধী আন এক ধাৰ্মিকস্থলীত উপস্থিত থাকি আন এক বাৰ্তা প্ৰদান কৰাৰ তেওঁ চেষ্টা চলোৱাহে পৰিলক্ষিত হৈছে এই যাত্ৰাত তেওঁ সাঙুৰি ল'ব 15খন ৰাজ্য আৰু 110টা লোকসভা সমষ্টি 6,700 কিলোমিটাৰৰ এই যাত্ৰা ইয়াৰে কিছু যাত্ৰা তেওঁ খোজকাঢ়ি কৰিব অৰ্থাৎ পদযাত্ৰা আৰু কিছু এখন বিশেষ বাছেৰে তেওঁ এই যাত্ৰা সাঙুৰি ল'ব আৰু যিহেতু আজিৰ প্ৰেক্ষাপটত ৰাজনীতিত এক ধাৰ্মিক বাগধাৰা আৰম্ভ হৈছে এই ধাৰ্মিক বাগধাৰাৰ সোঁততে বৈ গৈ ৰাহুল গান্ধীয়ে সেইদিনাখন আন এক ধাৰ্মিক বাৰ্তা প্ৰদান কৰিবলৈ চেষ্টা কৰিছে বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে জয়ৰাম ৰমেশে স্পষ্ট কৰি দিছে এখন সংবাদমেল যোগেদি আজি যে সেই দিনটোত ৰাহুল গান্ধী উপস্থিত থাকিব বটদ্ৰবা থানত বৰদোৱাত থানত বা বটদ্ৰবা থানত এই স্থানতে 1449 খ্ৰীষ্টাব্দত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল আৰু সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ অসমীয়াগৰাকীয়ে এই স্থানৰ পৰাই তেওঁৰ যি ধাৰ্মিক কাৰ্যসূচী বা তেওঁৰ যি বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ কাৰ্যসূচী আৰম্ভ কৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত সেই তেওঁৰ যি ধাৰ্মিক চিন্তাধাৰা বিয়পাই পেলাইছিলে গতিকে এইজন ধাৰ্মিক মহাপুৰুষৰ জন্মস্থানত সময় অতিবাহিত কৰিব বিচাৰিছে ৰাহুল গান্ধীয়ে সেই বিশেষ দিনটো যিটো দিনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত অযোধ্যাত ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা পাব আৰু যি গৰ্ভগৃহত 5 বছৰীয়া শিশু ৰামক প্ৰতিষ্ঠা কৰা হ'ব সেই গৰ্ভগৃহত 5জন ব্যক্তি উপস্থিত থাকিব তাৰে এগৰাকী অন্যতম হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু আন কেইগৰাকীৰ ভিতৰত এগৰাকী অন্যতম হৈছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ বহুতে ক'ব বিচাৰে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই কাৰ্যসূচীক বিজেপিয়ে ৰাজনীতিকৰণ কৰিছে আৰু সেইকাৰণেই কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই বিশেষকৈ জানুৱাৰী 22 তাৰিখে এই কাৰ্যসূচীত উপস্থিত থকাৰ পৰা তেওঁলোক বিৰত আছে কিন্তু ৰাহুল গান্ধীয়ে চেষ্টা কৰিছে সেই বাৰ্তাৰ আনে কাউণ্টাৰ নেৰেটিভ সৃষ্টি কৰাৰ সেই দিনটোত শংকৰদেৱৰ জন্মস্থানত উপস্থিত থাকি অসমৰ ৰাইজে ৰাহুল গান্ধীৰ এই পদক্ষেপক কেনেকৈ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব বা ৰাহুল গান্ধীৰ এই কাৰ্যসূচীসমূহৰ পদযাত্ৰাৰ মাজৰ এই কাৰ্যসূচীসমূহ
বিশেষকৈ ৰাহুল গান্ধীৰ যেতিয়া এই কাৰ্যসূচী ৰাজনৈতিক কাৰ্যসূচী নিৰ্বাচনৰ পূৰ্বে তেওঁ এই কাৰ্যসূচী হাতত লৈছে যদিও তেওঁ বা কৈছে এই কাৰ্যসূচী সামাজিক ন্যায় প্ৰতিষ্ঠা কৰিবৰ কাৰণে কিন্তু এই কাৰ্যসূচীক ৰাজনৈতিকভাৱে বিশ্লেষণ কৰা হ'ব গতিকে ৰাহুল গান্ধীৰ বটদ্ৰৱা থানত জানুৱাৰী 22 তাৰিখে উপস্থিত হোৱাৰ যি পৰিকল্পনা সেই পৰিকল্পনাই কিমান ভূতলৈ ট্ৰান্সলেট হয় বা প্ৰতিফলিত হয় সেয়া নিৰ্বাচনৰ পিছতহে গম পোৱা যাব এই বাতৰি শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণৰ অৱকাশ পালোঁ আগবঢ়ালোঁ আপোনালোকৰ মন্তব্য কি জনাব কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবৰ কাৰণে আমাৰ ফেচবুক পেজ ভিজিট কৰিব আমাৰ লাইভ ষ্ট্ৰিমিঙত আপোনালোকে কমেণ্ট কৰিব পাৰে ইউটিউব চেনেলৰ লাইভ ষ্ট্ৰিমিঙতো কমেণ্ট কৰিব পাৰে মন্তব্য দিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা নতুবা অযোধ্যাৰ প্ৰতিটো খবৰ নিউজ 18 অসম নৰ্থ ইষ্টত পাই থাকিব কেৱল এই দুটা খবৰেই নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ